হ্যালো গাইজ, মই ময়ূরিয়ে সিনেমা বিশেষলৈ সকলোকে স্বাগতম জানাইছো। বলিউডৰ সকলো অভিনেতাই সুন্দৰ, কিন্তু পৃথিৱীত সুন্দৰ অভিনেতাৰ গণনাত স্থান পাবলৈ সকলোৱে অব্যাহত ৰাখে চেষ্টা। ছবি সুপার 30 অপরিষ্কার রূপত দেখা গৈছিল যদিও এইবার পৃথিবীর টপ 5 সুন্দর অভিনেতার ভিতর স্থান পালে বলিউডর ঋত্বিক রোশনে। এক অনলাইন সমীক্ষাত প্রকাশ পাইছে এই কথা। পর্দাত আকৌ দেখিবলৈ পোৱা যাব সৈফ আলী খানৰ বলিষ্ঠ অভিনয়। সৈফ আলী খানৰ অভিনীত আহিবলগীয়া ছবিখন হল লাল কেপ্টেইন। শেহতীয়াকৈ মুকলি হৈছে লাল কেপ্টেইনৰ টিজাৰ। 6 ছেপ্টেম্বৰত ৰিলিজ হোৱাৰ কথা আছে ছবিখন। সিবলিঙৰ লগত সম্পৰ্ক সকলোৰে বিশেষ হয়। কাজিয়া, বন্ধুত্ব, মৰম সকলো ভাই ভনীৰ মাজত এৰাব নোৱাৰা বৈশিষ্ট্য। 15 আগষ্টৰ দিনা ৰক্ষা বন্ধনত নিজৰ সিবলিঙৰ সৈতে সকলোৱে পোষ্ট কৰিলে মৰমখনা ছবি। নিজৰ অভিনয়ৰে আইডেণ্টিটি লাভ কৰা বলিউডৰ শীৰ্ষস্থান পোৱা অভিনেত্ৰী দীপিকা পাডুকন, পদ্মাৱত, বাজিৰাও মস্তানী আদি ছবিত ডান্স আৰু অভিনয়ৰে মন মুগ্ধ কৰিছিল দীপিকাই। এইবাৰ দীপিকাই অভিনয় কৰিব এচিড ছাৰ্ভাইভাৰ লক্ষ্মী আগৰৱালৰ চৰিত্ৰত। 2005 চনৰ 2 এপ্ৰিলত নতুন দিল্লীত এচিড এটেকৰ বলি হৈছিল লক্ষ্মী। সেই ভয়ংকৰ কাহিনী দৰ্শকৰ আগত দাঙি ধৰিবলৈ সাজু হৈছে দীপিকা। ছবি ছাপাকৰ জৰিয়তে 2020 চনৰ জানুৱাৰীত আহি আছে দীপিকা। বাস্তৱ জীৱনত দুয়ো ভাল বন্ধু, কিন্তু 15 আগষ্টত দুয়োৰে মাজত আৰম্ভ হৈছিল প্ৰতিযোগিতা। কিন্তু কিয় এই প্ৰতিযোগিতা আৰু কোন এই দুজন? বেছি নাভাবিব, এই দুজন আন কোনো নহয়, মই বলিউডৰ ছুপাৰষ্টাৰ অক্ষয় কুমাৰ আৰু জন আব্ৰাহামৰ কথা কৈছোঁ। আগষ্টৰ তাৰিখে দুয়োৰে ছবি মুক্তি হৈছিল। অক্ষয় কুমাৰৰ মিছন মংগল আৰু জন আব্ৰাহামৰ বাটলা হাউচ। দৰ্শকৰ মাজত চৰ্চা হৈছিল যে দুয়োখন ছবিৰ মাজত আৰম্ভ হ'ব এক প্ৰতিযোগিতা। মিছন মংগলে বাটলা হাউচক পিছ পেলালে। বাটলা হাউচেই নহয়, মুক্তিৰ প্ৰথম দিনাই মিছন মংগলে কেচৰী, ভাৰত আদিৰ দৰে ছবিক পিছ পেলালে। মিছন মংগল চাই দৰ্শকসকল মুগ্ধ হৈ পৰিছে দেশপ্ৰেমত। আৰু ইয়াৰ লগে লগে চিনেমা বিশেষৰ পৰা মই বিদায় লৈছোঁ। চাই থাকিব ঈশান নিউজ। বাই বাই। This is Ishan News. Please like and share and subscribe and do everything.